Halo guys, kenapa sih apa nalgur? Kepor kenapa apa nalgur? Bahu nomor mau video dari isu aja. Aja apa nalgur mau bahu nomor kau istilah apa nalgur mau amar dukan kan opening kau apa nalgur mau dekam, kini mau dekam pun mau itu bahu jolda jolid mana bisa kemarin khula hol. Tuh bahu jolda jolid mau thakilu hendak kan niom kora hol, hebelak mana dekam boleh nohol ke. Tuh aja apa nalgur mau dukan kan dekai su tuh betul dukan kan apa nalgur mau gudehin dekai su. Tuh blog dukan kan kiki dekai su. Tuh blog interaction tuh dilusu. Hi and hello, welcome back to my YouTube channel Pollop Vlogs. Tuh dia blog kami, amar dukan kan, apa nalar mau? Dekhai su, let's go. Apa nalar dekhai su dia sauge, bandar pura dekhai disu itu dukan kan apa? Fila ag fila sih, kan pothar sih, pothar view tuh dekhai su apa nalar ya sau. Hujia hujia pothar ya sau. Ya dukan kan orang ag fila view tuh. Tuh, dekhi sih apalagi, ekornya amar dukan kan apalagi mau dekhi, tuh vlog video lagi, kami bina apalagi mau dekhi nih dekhi, tuh video kiki dekhi sih, tuh sauk ya, amar dukan kan anu pun juga, kami ekorn sauk, satar dia hasilnya, bila dukan kan poka bukan luar hasilnya, ya sauk, kiki sama apalagi mau dekhi, tuh bila armoni pun dekhi sih, bila sana sih, bila gelar malah bos tuh sobek dekhi sih, tuh gede kini bos tuh hasilnya dia, dukan tuh mau bikin, mau bahu, dukan বিবেক নকি এতিয়া সাবৰ বাকৰে কুই না পাও যদি জানি কি আৰু বিচাৰিলো না পাও ইমান আজি কালি জানেই শুনা আইব খুজ গাছ ব্লাক চলি থাকে তো হেৰ কাৰণে এতিয়া উপায় নাই সাবৰ বিচাৰি না পাই এতিয়া দোকানকে দিবলগীয়া হৈছে সাগা কি কি ৰাখিছো মই দোকানত হেয়া সব ইফালে কলও রাখি দিছো কল কল তারপর এফালে গুড় আছে সব আছে মুঠতে গেলামালৰ বস্তু গোটেইখিনি মানে যিবিলাক মানুহৰ প্ৰয়োজন হয় এইবিলাক গোটেইখিনি বস্তু ৰাখিছো মই সৰু বা গোটেইখিনি অলপ অলপ বস্তু ৰাখিছো প্ৰথমে দিয়া পাছত আৰু ডাঙৰ কৰিম আৰু বস্তু ৰাখিবলৈ চেষ্টা কৰিম আৰু ডাঙৰ কৰিম এয়া চাওক প্ৰত্যেকটো বস্তু অলপ অলপ ৰাখিছো এইবিলাক কণী খেজুর বিস্কুট এইবিলাক এইবিলাক টেবুল রাখিছো এইবিলাক পাপড় চাপড় এইবিলাক সবে রাখিছো এইবিলাক চাওক সব বস্তুয়ে মানে অলপ অলপকে সব বস্তুয়ে রাখি দিছো ya apalagi dekhi sih ya kiki usah gue dekhin apalagi mau dekhai disu kalau ya mau ada kisu ikon bisa na mau ya jadi ya manusia nu customer nih jadi ya am gue bukan nih jadi mana lo email lo bukan nih dindu ya bisa na kiri disu ya wah sulaya ada polias ya so ikon bisa na kiri disu side tuh tuh let's go aduh dekhai disu লগতে মই ইয়াত মোৰ মই অলপ মেকানিকেল বক্স কামবিলাকো জানো তো সেইবিলাক মই আগত কৰিও আছিলোঁ আপোনালোকক মই কৈছিলোঁ অলপকে কিন্তু বিশেষ কোৱা নাছিলোঁ তো ইয়াত চাওক মই এইখিনি সব বস্তু ইয়াত হাতিয়াৰ ৰাখি লৈছোঁ এইবিলাক চাওক এইবিলাক চলজাৰিং ড্ৰজাৰিং এইবিলাক ধৰি লওক মোবাইল চোবাইল কিবা কিবি মানে যিকোনো বস্তু বেয়া হ'লে ধৰি লওক এইবোৰ এইবিলাক হৈছে আইপড এইটো বেয়া আছিলে বনাব দিছিলে এইটো ভাল কৰি দিছোঁ এইটো পিছে নিজৰ আপোনালোকক মই দেখাইছিলোঁ এইবিলাক সব ৰাখিছোঁ এইবিলাক মই গিল মেচিন চিল মেচিন যি আছে মানে সব বস্তু মই ভাল কৰোঁ লগতে মোবাইলো ভাল কৰোঁ এল ই ডি লাইট ভাল কৰোঁ তাৰপৰা এইটো চাওক এইটো হৈছে এইটো পেকিং মেচিন এইটো পেকিং মেচিন ৰাখি দিছোঁ সেয়াই আৰু বাকী মই লগতে গেলামালৰ দোকানৰ লগতে এইবিলাক মই মেকানিকেল কামো কৰোঁ ক'ৰবাত কাৰেণ্ট চান ভাল কৰিবলৈ গ'লে সেইবিলাকো মই কাৰেণ্টৰ কামো কৰোঁ চব কামেই কৰোঁ মানে এইবিলাক কাৰেণ্টৰ ইলেক্ট্ৰিকেল প্ৰায়খিনি কামে মই কৰোঁ তো আপোনালোকে দেখিলে আমাৰ দোকানখনটো কেনেকুৱা হ'ল সেয়া বিচনা ৰাখিছোঁ চব ৰাখিছোঁ আপোনালোকক মই গোটেইখিনি দেখালোঁ তো আজিলৈ ভিডিঅ' মানে সামৰণি দিছোঁ নেক্সট লগ পাই আছোঁ তো আপোনালোকৰ বহুত দিনৰ মূৰত ভিডিঅ'ত আহিছোঁ আজি তো আপোনালোকে মোক হয়তো পাহৰি গৈছে
Bye bye.